স্লাম আলাইকুম নমস্কাৰ প্ৰিয় বন্ধুসকল হয় আজি আৰু এটা ভিডিঅ' লৈ আহিলোঁ আজিৰ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণভাৱে চাব বুলি আশা কৰিলোঁ আজিৰ ভিডিঅ'টো হ'ল যিহেতু ৱেডাৰ চেঞ্জ হৈ আছে গৰম যাই আছে আৰু হীট আহি আছে এই ৱেডাৰ চেঞ্জৰ মাজত ছাগলীবিলাক এতিয়া গৰমত যিখিনি গৰম সহ্য কৰিবলগীয়া শক্তি সেইখিনি কিন্তু ছাগলীৰ গাত আল্টিমেটলি তৈয়াৰ হৈছিল সৃষ্টি হৈছিল আৰু এই গৰমৰ পৰা হীতটো গ্ৰহণ কৰিব লগা যিখিনি শক্তি সেইখিনি আহোঁতে কিন্তু ছাগলী ইয়াত মৃত্যুমুখত কৰিব আৰু ৱেডাৰ চেঞ্চৰ সময়ত বহু ছাগলী মৃত্যু হোৱাৰ আগত কিছু বেমাৰ আহিব তাৰ কাৰণে ফাৰ্মত সদায় তিনিটা ঔষধ আপোনালোকে মজুত ৰাখিব সেই ঔষধ তিনিটাৰ বিষয়ে আমি আপোনালোকক জনাই আছোঁ ঔষধ তিনিটা তিনিটা ৰাখিলে ছাগলীবিলাক মৃত্যু নহ'ব তাৰ ভিতৰত এটা হ'ল এইটো এটা ঔষধ এইটো টেবলেট হয় এইটো হ'ল ফল'ৰা বস্ত ফলোৰাবোষ্ট টেবলেটটো ঘৰত সদায় ৰাখিব সদায় ৰাখিব ছাগলীবিলাকৰ গেছৰ সমস্যা হ'লে এই টেবলেটটো খুৱাই দিব গেছটো নাইকিয়া হ'ব আৰু এটা হ'ল এইটো যিহেতু এইটো আৰু হাণ্ড্ৰেডৰ ভিতৰত হাণ্ড্ৰেডি দৰকাৰী ঔষধ বৰ্তমানৰ কাৰণে এইটো হ'ল মেলেক্সিয়াম এণ্ড পেৰাচিটামল ব্লছিয়ে এই গৰমৰ পৰা হিট আওতে যি মাজত জ্বৰ হ'ব এই জ্বৰটো হ'লেই এই টেবলেটটো খুৱাই দিব সেই ছাগলী কেতিয়াও জ্বৰত মৃত্যুবৰণ নকৰিব আৰু এইটো হ'ল নেটক যেতিয়া জ্বৰ হ'ব তেতিয়া কিন্তু ছাগলীবিলাক কাঢ়ি থাকিব কাহ হ'ব আৰু এইটো কাহ লিকুইডটো খুৱাই দিব ইয়াত গোটেইবিলাক বস্তু লিখা আছে কম্পজিশ্যন আছে দ'চ আছে কিমান বয়সৰ ছাগলীক কিমানখিনি খুৱাব লাগে গোটেইবিলাক বস্তু ইয়াৰ গাত লিখা আছে এই তিনিটা ঔষধ আপোনালোকে বৰ্তমান ছিজনত মজুত ৰাখিব তো মজুত ৰাখিলে তেনেহ'লে আপোনালোকে এই ছাগলী মৃত্যু মুখৰ পৰা ছাগলীবিলাক বচাব পাৰিব আৰু ময়ো সদায় ৰাখোঁ তো আজিৰ ভিডিঅ' এইখিনি ভিডিঅ'টো চাই ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্টত আপোনালোকৰ মতামত জনাই দিব ধন্যবাদ